পত্তা দি কেনে তেখেতসকলে বিভিন্ন ধৰণৰ পত্তা দিলোঁ বুলি তেখেতসকলে শ্লোগান দিয়ে। কিন্তু প্ৰকৃতাৰ্থত যিখিনি মানুহে ভূমিৰ পত্তাৰ কাৰণে বিভিন্ন দল সংগঠন তথা ABMC আন্দোলন কৰি আহিছোঁ, সেইখিনি মানুহে ভূমি পত্তা লাভ কৰা নাই। কিছুদিন আগতে শ্ৰীৰামপুৰত PGR ভূমিত বিভিন্ন জনগোষ্ঠীৰ মানুহক তাত ভূমিৰ পত্তা দিছে, তাত কিন্তু বিভিন্ন জনগোষ্ঠীক তাত বঞ্চিত কৰা হৈছে। যদি PGR ভূমিক নিৰ্দিষ্ট এটা জনগোষ্ঠীক মাটিৰ পত্তা দিব পাৰে, তেনেহ'লে সংখ্যালঘু হওক বা আদি আদাৰ জন যিখিনি জনগোষ্ঠী আছে, সেই জনগোষ্ঠীসমূহে কিয় ভূমি পত্তা পোৱা নাই? কোনখন আইনৰ অধীনত ভূমি পত্তা পোৱা নাই? আমি প্ৰশ্ন উত্থাপন কৰিছোঁ। এই নেকি প্ৰমোদ বড়ো ডাঙৰীয়াৰ শ্লোগান আছিল যে সকলোকে মাটিৰ পত্তা দিব? আজি বিভিন্নজন নেতাই মুখ লুকুৱাই ফুৰিছে EPPL ৰাজনৈতিক দলৰ, যে তেখেতসকলে দিয়া প্ৰতিশ্ৰুতি ৰক্ষা কৰিব পৰা নাই। আৰু এইবিলাক কথা প্ৰমাণ হৈছে, আমাৰ কথা স্পষ্ট। BTC-ৰ এইখিনি মাটিত 2003 চনৰ 10 ফেব্ৰুৱাৰীৰ আগৰে পৰা যিখিনি মানুহ বসবাস কৰি আছে, সেইখিনি মানুহে মাটিৰ পত্তা পাব লাগিব। কাৰণ BTC-ত এই মানুহখিনি কোনো আকাশৰ পৰা সৰি পোৱা নাই, মাটি ফুটি ওলোৱা নাই, মংগল গ্ৰহৰ পৰা সৰি পৰা নাই। ইয়াৰ পূৰ্বপুৰুষে যুগ যুগান্তৰৰ পৰা কেইবা পুৰুষ ধৰি এই অঞ্চলত বসবাস কৰি আছে। BTC চুক্তি চৰকাৰে কৰিছে, আমিতো চুক্তি কৰা নাই, আমি বেলেগ একো বিচৰা নাই। BTC-ৰ সংখ্যালঘুসকলে কোনো লেণ্ড বিচৰা নাই, কাউঞ্চিল বিচৰা নাই, কোনো ষ্টেট বিচৰা নাই। আমি বিচাৰিছোঁ ভাৰতৰ সংবিধানে নিশ্চিত কৰা, সংবিধানৰ প্ৰস্তাৱনাই নিশ্চিত কৰা আমাৰ অধিকাৰ খিনি বিচাৰিছোঁ। প্ৰমোদ বড়ো ডাঙৰীয়াৰ ওচৰত আমি ভিক্ষা বিচৰা নাই। আমাৰ তো ছাত্ৰ বা ছাত্ৰনং অধ্যয়ন তপ, অধ্যয়নেও ছাত্ৰৰ মূল কৰ্তব্য বুলি কৈ অহা হৈছে। তো আমি দেখিবলৈ পাইছোঁ, বিশেষকৈ আমাৰ গ্ৰামাঞ্চল বা আমাৰ চহৰাঞ্চলত দেখিবলৈ পাইছোঁ যে বিভিন্ন যুৱক উঠি অহা প্ৰজন্মৰ একাংশ মানে এটা বিপথে গতি কৰিছে। এই ক্ষেত্ৰত আমি ভাবোঁ সমাজত নেতৃত্ব লোৱা চৰকাৰ আৰু বিভাগীয় কৰ্তৃপক্ষৰ সময় যথেষ্ট কৰণীয় আছে। গাঁৱে গাঁৱে সজাগতা সভা অনুষ্ঠিত কৰিব কৰাৰ প্ৰয়োজন আছে, যে ড্ৰাগছ হওক, মদ ভাং যিবিলাক অনৈতিক কাম কাজ চলি আছে এইবিলাকৰ বিৰুদ্ধে কঠোৰতম ব্যৱস্থা লোৱাৰ প্ৰয়োজন আছে। আমি ABMC ছাত্ৰ সংগঠন হিচাপে এইটো কথাই আহ্বান জনাম যে চৰকাৰে গুণগত শিক্ষা নিশ্চিত কৰক। কাৰণ শিক্ষা হ'লে নহ'ব, গুণগত হ'ব লাগিব শিক্ষা, গুণ কোৱালিটি এডুকেশ্যন নিশ্চিত কৰিহে এই এনেকুৱা ধৰণে বিপথে যোৱা ছাত্ৰ ছাত্ৰীক আমি উভতাই পুনৰ মূল টেকত আনিব পাৰিম। BTC-তো প্ৰমোদ বড়ো ডাঙৰীয়া নেতৃত্বাধীন EPPL চৰকাৰখনেতো ভূমি পত্তা দিয়া নাই। BTC-ত যিখন বৰ্তমানৰ চৰকাৰ প্ৰমোদ বড়ো ডাঙৰীয়া নেতৃত্বাধীন EPPL BJP আৰু GSP যিখন চৰকাৰ, তেওঁলোকে BTC-ত চৰকাৰ গঠন কৰাৰ আগতে নিৰ্বাচনৰ সময়ত প্ৰতিশ্ৰুতি দিছিল BTC-ত যদি EPPLৰ চৰকাৰ আহে 2 মাহৰ ভিতৰত 3 মাহৰ ভিতৰত প্ৰতিটো ভূমি পত্তা আইন পৰিয়াল ভূমি পত্তা প্ৰদান কৰিব। আজি 3টা বছৰ পাৰ হ'ল, এজন ব্যক্তিক এটা পৰিয়ালক, কিন্তু প্ৰমোদ বড়ো ডাঙৰীয়া নেতৃত্বাধীন BTC চৰকাৰখনে ভূমি পত্তা দিব পৰা নাই। বৰঞ্চ আমি এটা বিষয় দেখিবলৈ পাইছোঁ যে নতুনকৈ ট্ৰাইবেল বেল্ট এণ্ড ব্লকৰ বিষয়টো টানি লৈ আনি BTC-ৰ আজি লাখ লাখ নন প্ৰটেক্টেড নন ট্ৰাইবেল মানুহৰ ভূমিৰ অধিকাৰ কাঢ়ি লোৱাৰ এক ষড়যন্ত্ৰ কৰিছে। BTC-খন 2003 চনৰ 10 ফেব্ৰুৱাৰী তাৰিখে স্বাক্ষৰিত হোৱা BTC চুক্তিৰ জৰিয়তে ষষ্ঠ অনুসূচীত হিচাপে এই BTC-খন গঠন কৰা হৈছিল। ট্ৰাইবেল বেল্ট এণ্ড ব্লক গঠন হৈছিল অসমত 1947-ত, যেতিয়া লেণ্ড এণ্ড ৰেভিনিউ ৰেগুলেশ্যন এক্ট 1886 চেপ্টাৰ 10 অনুসৰি লোকপ্ৰিয় গোপীনাথ বৰদলৈ তদানীন্তন মুখ্যমন্ত্ৰীক গঠন কৰিছিল। তো যিহেতু 2003 চনত BTC-ত আমাৰ এই অঞ্চলটোত BTC চুক্তি অনুসৰি ষষ্ঠ অনুসূচী হৈছে, আৰু BTC চুক্তিৰ 4.3 দফাত স্পষ্টভাৱে লিখা আছে যে 2003 চনৰ 10 ফেব্ৰুৱাৰীৰ আগৰে পৰা যিখিনি মানুহ এই BTC অঞ্চলত বসবাস কৰি আছে তেখেতসকলৰ মাটিৰ অধিকাৰ 100% নিশ্চিত থাকিব। কিন্তু এতিয়া ট্ৰাইবেল বেল্ট এণ্ড ব্লকৰ কথা টানি আনি আজিৰ তাৰিখত লাখ লাখ সংখ্যালঘু তথা বিভিন্ন জাতি জনগোষ্ঠীৰ নন প্ৰটেক্টেড পৰিয়ালক কিন্তু ভূমিৰ অধিকাৰৰ পৰা বঞ্চিত কৰাৰ ষড়যন্ত্ৰ কৰিছে। তো এতিয়া BTC-খন হ'ল ভাৰতৰ লোকসভা ৰাজ্যসভাত গৃহীত হোৱা এখন আইন, এখন চুক্তি। সেই চুক্তি মতে স্পষ্টভাৱে গোটেইখিনি কথা উল্লেখ আছে। তো আজি একেখিনি মাটিতে BTC চুক্তিৰ ষষ্ঠ অনুসূচীও বলবৎ হৈ আছে, 6 ছেডিউলৰ ভূমি নীতিও বলবৎ হৈ আছে, আৰু একেখিনি মাটিত ট্ৰাইবেল বেল্ট এণ্ড ব্লক অৰ্থাৎ লেণ্ড এণ্ড ৰেভিনিউ ৰেগুলেশ্যন এক্টৰ চেপ্টাৰ 10ও বলবৎ হৈ আছে। তো এক টুকুৰা মাটিত দুটা ভূমি নীতি কেনেকৈ থাকিব পাৰে? প্ৰমোদ বড়ো ডাঙৰীয়াক আমি প্ৰশ্ন কৰিছোঁ, এই জটিলতাসমূহ আঁতৰ কৰি শীঘ্ৰে তেখেতৰ প্ৰতিশ্ৰুতি ৰক্ষা কৰি BTC-ত যিখিনি মানুহে আজি ইণ্টাৰনেলি ডিছপ্লেছ হৈছে বিভিন্ন আজি যুগ যুগ বছৰ বছৰ ধৰি ভূমি পত্তা অবিহনে বিভিন্ন মাটিত বসবাস কৰি আছে, সেইখিনি মানুহক ছাৰ্ভে কৰি শীঘ্ৰে ভূমি পত্তা দি কেনে তেখেতসকলে বিভিন্ন ধৰণৰ পত্তা দিলোঁ বুলি তেখেতসকলে শ্লোগান দিয়ে। কিন্তু প্ৰকৃতাৰ্থত যিখিনি মানুহে ভূমিৰ পত্তাৰ কাৰণে বিভিন্ন দল সংগঠন তথা ABMC আন্দোলন কৰি আহিছোঁ, সেইখিনি মানুহে ভূমি পত্তা লাভ কৰা নাই। কিছুদিন আগতে শ্ৰীৰামপুৰত PGR ভূমিত বিভিন্ন জনগোষ্ঠীৰ মানুহক তাত ভূমিৰ পত্তা দিছে, তাত কিন্তু বিভিন্ন জনগোষ্ঠীক তাত বঞ্চিত কৰা হৈছে। যদি PGR ভূমিক নিৰ্দিষ্ট এটা জনগোষ্ঠীক মাটিৰ পত্তা দিব পাৰে, তেনেহ'লে সংখ্যালঘু হওক বা আদি আদাৰ জন যিখিনি জনগোষ্ঠী আছে, সেই জনগোষ্ঠীসমূহে কিয় ভূমি পত্তা পোৱা নাই? কোনখন আইনৰ অধীনত ভূমি পত্তা পোৱা নাই? আমি প্ৰশ্ন উত্থাপন কৰিছোঁ। এই নেকি প্ৰমোদ বড়ো ডাঙৰীয়াৰ শ্লোগান আছিল যে সকলোকে মাটিৰ পত্তা দিব? আজি বিভিন্নজন নেতাই মুখ লুকুৱাই ফুৰিছে EPPL ৰাজনৈতিক দলৰ, যে তেখেতসকলে দিয়া প্ৰতিশ্ৰুতি ৰক্ষা কৰিব পৰা নাই। আৰু এইবিলাক কথা প্ৰমাণ হৈছে, আমাৰ কথা স্পষ্ট।
বিটিসির এখানে মাটি 2003 চনের 10 ফেব্রুয়ারির আগরের পর যে মানুষ বসবাস করে আছে এইখানে মানুষের মাটির পত্তা পাব লাগবে। কারণ বিটিসির এই মানুষখানি কোনো আকাশের পর সরি পড়া নাই, মাটি ফুটি ওলা নাই, মঙ্গল গ্রহর পর সরি পড়া নাই। ইয়ার পূর্বপুরুষে যুগ যুগান্তরের পর কেবা পুরুষ ধরে এই অঞ্চলত বসবাস করে আছে। বিটিসি চুক্তি সরকারে করেছে, আমি তো চুক্তি করা নাই, আমি বেলেগ একো বিচরা নাই। বিটিসির সংখ্যালঘুসকলে মাত কোনো ল্যান্ড বিচরা নাই, কাউন্সিল বিচরা নাই, কোনো সেপারেট স্টেট বিচরা নাই। আমি বিচারিছো ভারতের সংবিধানে নিশ্চিত করা, সংবিধানের প্রস্তাবনায় নিশ্চিত করা আমার অধিকার খিনি বিচারিছো। প্রমোদ বড়ো ডাঙরিয়ার ওচৰত আমি ভিক্ষা বিচরা নাই, আমার কথা স্পষ্ট, শীঘ্রে প্রমোদ বড়ো ডাঙরিয়ার প্রতিশ্রুতি রক্ষা করক। ইতিমধ্যে তেখেতে সকলো প্রতিশ্রুতির পর ফালরি কাটি দিসপুরের বিজেপি আর নাগপুরের RSSক সন্তুষ্ট করে তেখেতে রাজনীতি করে আছে। প্রমোদ বড়ো ডাঙরিয়ার রাজনীতিয়ে অকল মুসলমান সকলকে ইয়াত শঙ্কিত করা নাই, জনজাতিসকলের অধিকার পর্যন্ত কিন্তু দিসপুরত বন্ধ কত হওয়া কিন্তু আমি দেখবলে পাইছো। এইখানে আমার কথা স্পষ্ট, বিটিসির 32 লাখ জনসাধারণে নিজের অধিকার বিচারিছে, ভূমির অধিকার বিচারিছে, সামাজিকভাবে সকলখিনি অধিকার বিচারিছে, আর এই অধিকারের দাবিত EBMC সংগ্রাম করে আছে। আর আগন্তুক দিনলৈকে আমি EBMC সংগ্রাম করে যাম। কথা স্পষ্ট, বিটিসির একটুকুরা ভূমির উপর ট্রাইবেল বেল্ট এন্ড ব্লক আর সিক্স শিডিউল কেন বলবৎ হব হয়ে থাকব পারে সেই প্রশ্নের উত্তর পূর্ব দিয়ক। কারণ বিটিসি চুক্তি স্পষ্টভাবে কোনো ঠাইতে ট্রাইবেল বেল্ট এন্ড ব্লক নীতি উল্লেখ বলবৎ থাকবে বলে উল্লেখ নাই।